অসমৰ চাহ মজদুৰ সকলৰ দৈনিক যেটো মজুৰি তাক 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ বৃদ্ধি কৰিবৰ বাবে সিদ্ধান্ত লৈছে। এই অনুসৰি ব্ৰহ্মপুত্ৰ উপত্যকাৰ চাহ বাগানৰ শ্ৰমিকে বৰ্তমান পাই থকা 232 টকাৰ পৰিৱৰ্তে 250 টকাৰ দৈনিক মজুৰি লাভ কৰিব। তাৰমানে চাহ বাগিচাৰ শ্ৰমিকৰ মজুৰি 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ 232 টকাৰ স্থানত 250 টকা নিৰ্ধাৰণ কৰা হৈছে। এই নিৰ্ধাৰণৰ প্ৰক্ৰিয়াত আমি চাহ বাগিচাৰ মালিক আৰু শ্ৰমিক সংগঠনসমূহৰ লগতো আলাপ আলোচনা কৰাৰ পিছত কেবিনেটে এই সিদ্ধান্ত আজি উপনীত হৈছে। বৰাকভেলীৰ চাহ বাগিচাৰ মজদুৰসকলে 210 টকাৰ পৰিৱৰ্তে 228 টকা লাভ কৰিব, অৰ্থাৎ 18 টকা দৈনিক মজুৰি ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাত বৃদ্ধি হ'ব। বৰাক উপত্যকাৰ মজুৰি আগৰ পৰাই কম, তেওঁলোকে 210 টকা পাইছিল, এতিয়া তেওঁলোকে 228 টকা পাব, মানে 18 টকা বৃদ্ধি হ'ব। ব্ৰহ্মপুত্ৰ উপত্যকাত 232 টকা পাইছিল, এতিয়া 250 টকা পাব, তাৰমানে 18 টকা বৃদ্ধি হ'ব। আমি চাহ বাগিচাত পূজাৰ আগতে বোনাচ দিয়া হয়। ইতিমধ্যে বাগিচাসমূহক আমি 20% বোনাচ দিবৰ কাৰণে নিৰ্দেশ দিছোঁ, যোনে যেনেকৈ পাৰে। ATCৰ বাগানবিলাক আমিও যদিও লীজত দিছোঁ, তথাপিতো এই বছৰ ATC বাগানৰ পূজাৰ বোনাচ ৰাজ্য চৰকাৰে 20% হিচাপত দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। কাৰণ বোনাচবিলাক আগৰ বছৰৰ বোনাচ হয়, এই বছৰ নহয়। আৰু যোৱা বছৰ যিহেতু বাগিচাবিলাক আমি পৰিচালনা কৰিছিলোঁ, সেইকাৰণে ATCৰ বাগানসমূহক আমি 20% পূজাৰ বানচ দিবলৈ, শ্ৰমিকসকলক পূজাৰ বানচ দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজি আমাৰ কেবিনেটে চাহ বাগিচাৰ মজদুৰসকলৰ বাবে এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে। অসমৰ চৰকাৰী চাকৰিত চাহ জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমি লেয়াৰ হ'ব লাগিব, অৰ্থাৎ MLA মন্ত্ৰীৰ ল'ৰা ছোৱালীয়ে ইয়াৰ সুবিধা নাপাব। ইট হেজ টু বি অনলি ফৰ নন ক্ৰিমি লেয়াৰ। আৰু তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ চাকৰিত 3% সংৰক্ষণ চাহ বাগিচাৰ মজদুৰ আৰু আদিবাসী লোকসকলে লাভ কৰিব পাৰিব, আৰু এইটো তৎকালীনভাৱে কাৰ্যকৰী হ'ব। অহা 7 তাৰিখে যিটো আৰক্ষীৰ এডভাৰটাইজমেণ্ট ওলাব, তাত এই 3% উপলব্ধ হ'ব। অসমৰ চাহ মজদুৰসকলৰ দৈনিক যিটো মজুৰি তাক 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ বৃদ্ধি কৰিবৰ বাবে সিদ্ধান্ত লৈছে। এই অনুসৰি ব্ৰহ্মপুত্ৰ উপত্যকাৰ চাহ বাগানৰ শ্ৰমিকে বৰ্তমান পাই থকা 232 টকাৰ পৰিৱৰ্তে 250 টকাৰ দৈনিক মজুৰি লাভ কৰিব। তাৰমানে চাহ বাগিচাৰ শ্ৰমিকৰ মজুৰি 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ 232 টকাৰ স্থানত 250 টকা নিৰ্ধাৰণ কৰা হৈছে। এই নিৰ্ধাৰণৰ প্ৰক্ৰিয়াত আমি চাহ বাগিচাৰ মালিক আৰু শ্ৰমিক সংগঠনসমূহৰ লগতো আলাপ আলোচনা কৰাৰ পিছত কেবিনেটে এই সিদ্ধান্ত আজি উপনীত হৈছে। বৰাকভেলীৰ চাহ বাগিচাৰ মজদুৰসকলে 210 টকাৰ পৰিৱৰ্তে 228 টকা লাভ কৰিব, অৰ্থাৎ 18 টকা দৈনিক মজুৰি ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাত বৃদ্ধি হ'ব। বৰাক উপত্যকাৰ মজুৰি আগৰ পৰাই কম, তেওঁলোকে 210 টকা পাইছিল, এতিয়া তেওঁলোকে 228 টকা পাব, মানে 18 টকা বৃদ্ধি হ'ব। ব্ৰহ্মপুত্ৰ উপত্যকাত 232 টকা পাইছিল, এতিয়া 250 টকা পাব,
তাৰমানে 18 টকা বৃদ্ধি হ'ব। আমি চাহ বাগিচাত পূজাৰ আগতে বোনাস দিয়া হয়, ইতিমধ্যে বাগিচাসমূহক আমি 20% বোনাস দিবৰ কাৰণে নিৰ্দেশ দিছোঁ যোনে যেনেকৈ পাৰে। এটিচিৰ বাগানবিলাক আমিও যদিও লিজত দিছোঁ, তথাপিতো এই বছৰ এটিচি বাগানৰ পূজাৰ বোনাস ৰাজ্য চৰকাৰে 20% হিচাপত দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। কাৰণ বোনাসবিলাক আগৰ বছৰৰ বোনাস হয়, এই বছৰ নহয়। আৰু যোৱা বছৰ যিহেতু বাগিচাবিলাক আমি পৰিচালনা কৰিছিলোঁ, সেইকাৰণে এটিচিৰ বাগানসমূহক আমি 20% পূজাৰ বানচ দিবলৈ, শ্ৰমিকসকলক পূজাৰ বানচ দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজি আমাৰ কেবিনেটে চাহ বাগিচাৰ মজদুৰসকলৰ বাবে এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে। অসমৰ চৰকাৰী চাকৰি চাহ জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমি লেয়াৰ হ'ব লাগিব, অৰ্থাৎ MLA মন্ত্ৰী ল'ৰা ছোৱালীয়ে ইয়াৰ সুবিধা নাপাব। ইট হেজ টু বি অনলি ফৰ নন ক্ৰিমি লেয়াৰ। আৰু তাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ চাকৰিত 3% সংৰক্ষণ চাহ বাগিচাৰ মজদুৰ আৰু আদিবাসী লোকসকলে লাভ কৰিব পাৰিব আৰু এইটো তৎকালীনভাৱে কাৰ্যকৰী হ'ব। অহা 7 তাৰিখে যিটো আৰক্ষীৰ এডভাৰটাইজমেণ্ট ওলাব তাত এই 3% উপলব্ধ হ'ব।